গাইজ গুড মর্নিং। সো এতিয়া মই যাবলৈ ওলাইছোঁ এখন দোকানত য'ত মানে ছেকেণ্ড হেণ্ড মোবাইল পায়। সো ভিডিঅ'টো মানে আজি বহুত ভাল হ'বও যাই আছে, কাৰণ মানে ইমান কম প্ৰাইচতে কিমান কি কি মোবাইল আছে ইমান কৈ নাথাকোঁ, দোকানখনলৈকে যাই লওঁ আহক। এতিয়া মই ফাইনেলি আহি পালোঁ দোকানখন। দোকানখনৰ এড্ৰেছটো খুৰাই আমাক ভালকৈ জনাই দিব। খুৰা, দোকানখনৰ এড্ৰেছটো আগতে জনাই দিয়কচোন। এড্ৰেছটো আপোনাৰ ষ্টেট বেংকৰ ওচৰত ৰঙীয়া হায়াৰ ছেকেণ্ডেৰী স্কুল যে আছে, হয় তাৰে যিটো ওচৰত ব্ৰাঞ্চ আছে ৰঙীয়া ব্ৰাঞ্চ ষ্টেট বেংকৰ, হয় তাৰে ওচৰতে দোকানটো আছে মোৰ। চ' দোকানত আহিলোঁ কাৰণ ইয়াতে মানে নতুন নতুন ছেকেণ্ড হেণ্ড ষ্টক আহিছে। আপোনালোকক মই এতিয়া ষ্টকবোৰ দেখাম। দেখাম আৰু গুৱাহাটী নিশ্চয় যায় আপোনালোকৰ নিজৰ কাষতে যাতে দোকানতে মানে ৰঙীয়াতে চবৰে মানে আহিব পাৰে। নতুন নতুন ষ্টক আছে, আপোনালোকে চব চাই লওক। চ' এখনৰ পৰা ষ্টককেইটা আপোনালোকক দেখাই আছোঁ, তেতিয়ালৈকে আমি আগতে আপোনালোকক দেখাই দিওঁ আহক। এইবোৰ আছে, এইবিলাক আছে এণ্ড্ৰইডৰ ষ্টক। নতুন কণ্ডিশ্যনতে আছে, এই কণ্ডিশ্যনতে আছে, আপোনালোকে আহি পালে ইয়াতে চাব পাৰে। আৰু এইটো পকো এম টু, এইটো পকোৰ এম টু, এইটো নতুন কণ্ডিশ্যনতে আছে, আপোনালোকে আহি পালে লৈ যাব পাৰে। এইবিলাক বহুত কম দামত পাব। আৰু মই ঈদৰ কাৰণে এটা বিশেষ উপহাৰ দিছোঁ, আপোনালোকে যদি ওৱান প্লাছ বা আইফোন কিনে তেতিয়াহ'লে আপোনালোকে যদি এইবিলাক ফ্ৰী পাব বিচাৰে আৰু তেতিয়াহ'লে আপোনালোকে আইফোন ল'ব লাগিব, নহ'লে বা ওৱান প্লাছ ল'ব লাগিব, এইবিলাক ফ্ৰী আৰু ঈদৰ কাৰণে। চ' ধামাকেইটা আৰু অফাৰ দি আছে খুৰাই। এতিয়া আমি অলপ দামী দামী ষ্টকবোৰ চাই লওঁ আহকচোন। চ' একদম ফাৰ্ষ্টতে একদম আইফোনৰ কম ৰেঞ্জৰ কোনটো আছে? আইফোনৰ চবেই সুধে যে আইফোনৰ একদম কম কোনটো, কম কিমানত পৰা পায়। আৰু আইফোন ছিক্স এছ মাত্ৰ 5000ত চাওক কণ্ডিশ্যনটো, চাওক চাব পাৰে, একো মানে প্ৰব্লেম নাই। আপোনালোকে আহি পেলাই ইয়াৰ পৰা লৈ যাওক, একদম ভাল কণ্ডিশ্যনতে আছে। কিন্তু চাৰ্জ নাই, হ'ব বাৰু, এইটো চাৰ্জ দিলে চব ঠিক হৈ যাব। আৰু গ্লাছ চাৰ্জ, অৰিজিনেল ডিছপ্লে একেবাৰে। আপোনালোকে আহক, আহি কিনে ইয়াতে চাই যাওক, যাতে দেখাইছোঁ মই আৰু ফোন দেখাইছোঁ। এইটো চাওক মাত্ৰ 6 দিন পুৰণা ফোন, এইটো এইটো লেটেষ্ট মানে লঞ্চ ফোন হয়, এইটো ওৱান প্লাছ নোট চি এইট থ্ৰী, মাত্ৰ 6 দিন পুৰণা ফোন, আণ্ডাৰ ৱাৰেণ্টি আছে। চ' চাব পাৰে, একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আছে। চ' চাই লওক কেমেৰাটো, চাওক মানে কি ধুনীয়াকৈ একেবাৰে গম পায় আৰু। চ' এইফালেও মানে একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আছে, নতুন ফোন হয়, আণ্ডাৰ ৱাৰেণ্টিত আছে। আৰু এইবিলাক লৈ আপোনালোকে ফ্ৰীটো পাব, এইবিলাক ওৱান প্লাছ আৰু আইফোন কিনক আৰু আপোনালোকে উপহাৰবোৰ লৈ যাওক, ঈদৰ কাৰণে ধামাকা অফাৰ চলি আছে। চ' এতিয়া আমি আইফোনৰ ষ্টকবোৰ দেখাবচোন, আইফোন 11 হয়, একদম ফ্ৰেছ আছে। আপোনালোকে চাওক ত্ৰুটন, চাওক ত্ৰুটনটো মই আপোনালোকক দেখাই দিছোঁ, চাওক এই চাওক ত্ৰুটন আছে, মানে একদম অৰিজিনেল ডিছপ্লে হয় আৰু ব্ৰেণ্ড নিউ কণ্ডিশ্যনতে আছে, আণ্ডাৰ ৱাৰেণ্টি আছে চাগে, এইটো ন আণ্ডাৰ ৱাৰেণ্টি আছে, আপোনালোকে লৈ যাওক একদম কম প্ৰাইচত। 6 মান্থ ৱাৰেণ্টিও পাব, এইটো একদম ৱাৰেণ্টি থকা ফোন। চ' এইটোত বাৰু চাৰ্জ নাই, হ'ব কোনো কথা নাই, আপোনালোকে আহক আৰু নিজে নিজে চাই কিনে লৈ যাওক। এইটো 13 চাওক কি ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আছে, বেকাৰ আৰু গুৱাহাটীত নতুন যায়, এইটো দুমাহৰ ফোন, 100% বেটাৰী মানে হেল্থ, 100% বেটাৰী হেল্থ। আৰু আপোনালোকে এইটো বেটাৰী হেল্থ কিমান আছে বা এইটো? এইটো 88 আছে, এইটো 88 আপোনালোকক দেখাই দি আছোঁ। চ' আপোনালোকে চাব পাৰে বেটাৰী, চাই লওক 87, এইটোত 100 আছে, একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আছে, আপোনালোকে আহি যাওক আৰু লৈ যাওক, কি আৰু ঈদৰ কাৰণে যাতে অফাৰ চলি আছে। এইটো চাওক 100%
অরিজিনাল ডিসপ্লে অরিজিনাল ব্যাটারি সব আপনা অরিজিনাল পাবো ইদার কানে অফারও চলি আছে কম দামতে পাবো বেকার আর ইনম দামি ফোন কিনিবা গুয়াহাটি তার কি যাব লাগে ইয়াতে যাতে ব্র্যান্ড নিউ কন্ডিশনতে আছে ফোন বোর বেকার তো যাই লাভ নাই ন কাখতে আছে নিজৰ ঘৰৰ উছৰৰে জায়গা নিজৰ ঘৰৰ উছৰৰে দোকান সো আহি যাওক ইয়াৰ পৰা লৈ যাওক এটা চাওক একদম ওয়ার্কিং কি ভাল কি আছে চাই লক 0.6 এবিলাক আপুনি নিজে চয়েস কৰি লব আপোনাক ওয়াচ 8 লাগে 7 সিরিজ লাগে জুনটো লাগে সব নিজৰ লগাইছো আপোনালোকে যদি লয় এটো লবা পাৰে এটো আপোনাৰ আইফোনৰ বাজ যায় বিলা এবিলাক আইফোনৰ বাজ এয়ারপডস হয় বুল আপোনালোকে চাব পাৰে চাই লওক আপোনালোক মই বেলেগ দেখাও প্রাইসটো দেখাই দিছো 29,900 চাক এবোৰ আপোনালোকে ফ্রি পাব ফ্রি সো এইবিলাক চাক একদম ব্র্যান্ড নিউ কন্ডিশন আছে খোলাই নাই আপোনালোকে আইব এইবিলাক নিজৰ ইচ্ছা মতে যোনটো লাগে লৈ গলে হল কিন্তু এইবিলাক স্টক এইবিলাক সব রিয়েলমি স্টক আছে একদম নিউ ফোন এইবিলাক ফিভোর একদম নতুন ফোন এইবিলাক আন্ডার ওয়ারেন্টি আছে সব ফোন সব ওয়ারেন্টি আছে বিল বক্স সব আছে আপোনালোকে বিল বক্স চার্জার সব আছে সব মোবাইল সব কার্ভ ডিসপ্লে হয় এটো কার্ভ ডিসপ্লে সব আছে আপোনালোকে এটো ফোন অফ হৈছে পুরা চার্জ নাই চার্জ দিয়া নাই কথা নাই কোনো আৰু এটো চাব পাৰে 11 প্ৰ 11 প্ৰ টো বাৰু অফ হৈ আছে চাব পাৰে ৰুব অন কৰি দেখাই আই কিউ আছে আই কিউ এটো আই কিউ হয় আই কিউ টো লৈ যাব পাৰে এটো অলপ তলত হেৰি হৈছে ক্রেক আছে এটো বাৰু চেঞ্জ হৈ যাব কোনো কথা নাই আপোনালোকে আহি যাওক আৰু নতুন নতুন স্টক বোৰ চাই কিনে আপোনালোকে লৈ যাব পাৰে সো পুরা আপোনালোকে আপোনাতে একদম নিজৰ চহৰত কৰা কৈ দিব আৰু যাব দৰকাৰ নাই ইয়াতে মই আনিছো আৰু বিভিন্ন স্টক আহি আছে হয় এবিলাক আছে আইব ইদৰ আবার আইব বৰ্তমান আপোনাক হাই ৰেঞ্জৰ যিমান ফোন লাগে আপোনালোকে পাব আৰু এটা ফোন দেখাই আছো স্পেশাল ফোন এটো জেড স্যামসাং সব জেড ফোল্ড 2 সব ক্যামেরা সব ক্যামেরা তো বাবা ক্যামেরা সব সব আপোনালোকে নিজৰ একদম কাখতে যাতে দোকানখন আছে আহি যাওক না লৈ যাওক কি প্ৰবলেম আছে আৰু সো এইফালে চাব পাৰে মানে এখন স্ক্রিনত সব সব ঠিক আছে একেবারে আপনাদের চাই লোক না ক্যামেরা তো একবার ওপেন করে দেখেছো ইয়াতেও চাই লোক একোটা প্রবলেম নাই চাই লোক একো প্রবলেম নাই কি মানে মজা মজা অফার দিছো না মানে ইদর গানে ধামাকা অফার মানে আমার নিজ শহর মানে এখানে যারা গুয়াহাটি লোকে যাব না লাগে ও হেতু মানে কষ্ট করে জোর প্রয়োজন নাই মই ইয়াতে আনিছো বিভিন্ন ফোন করে আছো আর আইবো আপনারা কাছে আপনি তো নিজে লৈছো ফোন তো কম পাইছো নিজে লৈছো কেন কো পাইছো আপনি মই একদম অনেসি ভিডিছো মানে আপোনালোকে বেলেগতকে যাব লাগে আৰু এইবোৰ যি আছে নিজৰ ইচ্ছা মতে যোনটো যোনটো লাগে এইটো লাগিলে এইটো লৈ যাব পাৰিব এইটো লাগিলে এইটো নহলে বা এইটো লাগিলে এইটো লৈ যাব পাৰে আপোনালোকৰ নিজৰ ইচ্ছা আৰু সো খুৰা এইফালে চাও আৰু এন্ড্ৰয়েডৰ একদম কম প্ৰাইজৰ কোনটো আছে ইমান কমত দি আছে আপোনালোকে আহি পেলাই লৈ যাব পাৰে কালাৰ ভেৰিয়েণ্টো বহুত আছে এইটো চাওক নতুন কণ্ডিশ্যনত এইকেইটা চাওক নতুন কণ্ডিশ্যনত এইটো নতুন কন্ডিশন সব নতুন কন্ডিশনতে আছে কিছুমানটো দামি নহয় ফোনটো আন্ডার ওয়ারেন্টিতে আছে নতুন কিনি কি লাভ আছে যাতে ওয়ারেন্টি আছে আপোনালোকে ইয়াৰ পৰাই লৈ লওক কথা নাই সো আপোনালোকক মই দোকানখন বাইৰ পৰা দেখাই দিছো চাওক এইটো আৰু কিবা কবনে আপুনি মই এইটো ক'ব বিচাৰিছো যদি আপোনালোকে লয় ঈদৰ আগত লয় তাহলে মই অফাৰটো আপোনালোকক অলৰেডি কৈছোঁ
আৰু যদি ফাইনান্স কৰে আপোনালোকে ফাইনান্সৰ সুবিধা আছে আপোনালোকৰ যদি ডকুমেন্টছ আছে লৈ হওক আধাৰ কাৰ্ড পান কাৰ্ড আৰু বেংক পাসবুক এটো লাগিব যদি সিবিল স্কোর ভাল আছে তেতিয়া আমি ফাইনান্সৰ সুবিধা লৈ আছে ফাইনান্স কৰিব আৰু কোনোবাই যদি আহে যদি মোৰ ছৰি আহে মোৰ চেনেলটো চাই আছে ডিসকাউণ্ট পাবনে মই তো ডিসকাউণ্ট আছে আমাৰ ডিসকাউণ্ট আছে আৰু কোনো লাগে কওক আৰু যদি লাগে খোৰাক কৈ দিলে আৰু হৈ যাব কিছু মাল প্ৰবলেম নাই এবিলাক নতুন নতুন স্টক আছে সব দামি দামি ফোন একদম ওয়ারেন্টিড আছে একদম ওয়ারেন্টিড আছে লারি কম পাই কি আৰু আহি কিনে লৈ যাব পাৰে আৰু এফালে আপোনালোকে বেলেগ বেলেগ ডিজাইনৰ এনেকুৱা কভাৰো পাব চাই লওক কভাৰৰ টেম্পাৰো ফ্ৰী তে কি লাগে আৰু আপোনালোকে আহি যাওক আপোনালোকে আৰু আইফোনৰ চাৰ্জাৰ আছে কেবল এডাপ্টাৰ যি লাগে আৰু অৰিজিনেল হয় মানে ফেক কপি নহয় একেবাৰে অৰিজিনেল কপি আহি যাব আপোনালোকে পাই যাব সো আপোনালোকে আহক যাতে ৰঙীয়া হোটেল আছে হাই সুপাৰ যাতে ষ্টেট বেংক আছে ষ্টেট বেংকটো অলপমান আগুৱাই আহি কিনে ৰঙীয়া হাই ছেকেণ্ডাৰী আগতে আছে আপোনালোকে আহি যাওক কোনো কণ্টেক্ট কৰি ল'ব মোৰ ছোৱালী আহিলে মোক নাম্বাৰটো খুৰাই কৈ দিব সো শুনি লওক মোৰ নাম্বাৰটো মই তলত লিংকত দি দিম লিংকত দি দিব হ'লেও আপোনালোকে কৈ দিব 7, 8, 9 আপোনালোক যোনটো লাগে এইটো নিজৰ মানে নিজে পচন্দ কৰি লৈ যাব পাৰিব যাতে যদি আপোনালোকে আইফোন বা ওৱান প্লাছ লয় তো ঠিক আছে দিয়ক খুৰা গাইজ দেখিলে নে দোকানখনত যাই কিনে কিমান এটা মানে ভাল লাগিল কেনেকৈ ঘূৰাই মানে আপোনালোকক বুজাই দিলে আৰু ইমান কম কম প্ৰাইজতে আইফোন মাত্ৰ 5000ৰ পৰা আৰম্ভ হয় চ' আপোনালোকে যদি লাগে লৈ যাব পাৰে চ' ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক কৰি দিয়ক আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আগুৱাই লগ পাম আমি তিলেন দাই বাই বাই।